ভাগ্যত থাকিলে দুর্গা পূজাত খুন্দা খাই চৰি কওঁতেও পতি যাব পাৰে। হেল্ল' গাইছটো, সকলোৰে খবৰ বাৰু ভালনে? পোনপ্ৰথমতে আপোনালোকৰ সকলোলৈকে দুৰ্গা পূজাৰ অশেষ শুভেচ্ছা জনালো। বহুতো গেম আছে যিবিলাক নেকি আপোনালোকে খেলি পেলাই ইনকাম কৰিব পাৰিব। ইয়াতে মানে কোনো ধৰণৰ এজেণ্ট নাই, গতিকে আপোনালোকে সহজে এইটো মানে খুলি লব পাৰিব। আৰু এতিয়াই যদি আপোনালোকে এইটো ৰেজিষ্টাৰ কৰে তেতিয়াহলে আপোনালোকে লাভ কৰিব 5টাকৈ ফ্ৰী স্পিন, যত নেকি আপোনালোকে হয়তো iPhone 13 মানে জিকি যাব পাৰে। আপুনি যদি এইটো কোনোবা ফ্ৰেণ্ডলৈ ৰেফাৰ কৰে তেতিয়াহলে পাৰ ডে 300 কৈ পাব। আৰু যদি আপুনি মানে আপোনাৰ বাৰ্থডে দিনটো অধিক স্পেচিয়েল বনাব বিচাৰে, বাৰ্থডে দিনটো স্পেচিয়েল কৰিবৰ কাৰণে বেট ভিজাই আপোনালোকক 5000 টকালৈকে বনাছ দিব। 24 ঘণ্টাই আপোনালোকে এওঁলোকৰ কাষ্টমাৰ ছাৰ্ভিচ পাব পাৰে। গতিকে আজিয়েই ডাউনলোড কৰক বেট ভিজা আৰু আপুনি বনি যাওক ইয়াৰে এজন ভাল এজেণ্ট। লগতে লাভ কৰক আপুনি হিমাহিম কমিছন। আপুনি যদি ইয়াতে 500 টকা ডিপজিট কৰে তেতিয়াহলে লাভ কৰিব পাৰে আপোনালোকে 1500 টকা। আৰু বিকাশ, ৰকেট, নগদ এইবোৰ বেংকৰ পৰা আপোনালোকে ডাইৰেক্ট উইথড্ৰ কৰি লৈ ল'ব পাৰিব। ইয়াতে মানে আচলতে উইথড্ৰ কৰিবৰ কাৰণে বৰ বিশেষ নথি পত্ৰৰ দৰকাৰ নাই। গতিকে স্পিন কৰি টকা আৰু আইফোন জিকিবৰ কাৰণে আপোনালোকে এতিয়াই যাওক আৰু ডাউনলোড কৰক, ডেছক্ৰিপশ্যন আৰু ফাৰ্ষ্ট পিন কমেণ্টত লিংক পাই যাব। এইবোৰ বাদ দি আজিৰ ভিডিঅ'টো আপোনালোকে এনজয় কৰক। মেড ইন চাইনাৰ গাড়ী ডিস্কাউণ্টত পোৱা শাৰী আৰু একবিংশ শতিকাৰ নাৰী, এই তিনিওটাকে বিশ্বাস কৰিব নোৱাৰি। যেতিয়া কোনোবাই সোধে পূজাৰ কাপোৰ লৈছা নে, তেতিয়া মই খোপা ধৰাৰ ভয়ত এইবাৰৰ পূজা চোৱা নহব ইচাগে মোৰ। গাৰ্লছ, এইবাৰ মাত্ৰ দুযোৰ কাপোৰহে ললো। বয়, 2 বছৰ আগৰ জিন্স আৰু টি শ্বাৰ্ট পিন্ধি। বিগ বাজাৰৰ অফাৰ চাই মই অবাক হৈ গলো। 1500 টকাৰ টি শ্বাৰ্ট মাত্ৰ 1499 টকাত দি আছে। লোৱা পানী খাই লোৱা, ভাগৰি গৈছা চাগে পূজাত হাতত দৰা পাটনাৰ বিচাৰি বিচাৰি। অসমৰ ছোৱালীৰ টেলেণ্টৰ কথানো কি কবা, সিহঁতে চিৰিয়েলৰ মাথুনিয়েই কব পাৰে সময় কিমান হৈছে। পূজা বুলি ললো দে আৰু। সৰুতে মই সপ্তমীৰ পৰা দশমী দিন পৰ্যন্ত সকলো ছোৱালীয়ে অকল চেনিয়া খাই নাথাকে, কিছুমানে কমলা পচন্দো খাই থাকে। পুৰণা কাপোৰ পিন্ধি পূজাত ঘূৰা কোনোবা থাকিলে জনাব, একেলগে যাম। ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনে পালে? যদিহে ভাল পালে তেতিয়াহ'লে কৰি দিয়ক লাইক, কমেণ্ট, শ্বেয়াৰ আৰু নতুনকৈ অকলে চেনেলটো কৰি দিয়ক ছাবস্ক্ৰাইব। আৰু পূজা বাৰু আপোনালোকে চাইছে নে নাই? এতিয়া ময়ো যাওঁ, মানে পূজা চাব লাগিব, আজি মহাষ্টমী হয়, গতিকে যাওঁ আৰু। আৰে মুকেশ, চালা যোৱা বছৰৰ কাপোৰযোৰ পিন্ধি লৈ যৌ, পূজা চাবলৈ ওলালো পুৰণা কাপোৰ পিন্ধি লৈ। পূজা চাবলৈ ওলালো নতুন কাপোৰ পিন্ধি লৈ।